কিয় মানে খোৱা ভিডিঅ'টো আমি কিয় দিব নালাগে, এনেকুৱাচোন মই চাই আছোঁ, কিয় দিব নালাগে? আমি যে বেলেগৰ ভিডিঅ'বিলাক চাওঁ নহয়, এয়া আমাৰ ভাত আৰু আমাৰ এই জহা নেমু, আৰু এয়া হ'ল চিকান, চিকান 50 টকাৰ মাংস আনিছোঁ যে, মুৰ্গীও অলপ বেছি ভাত খায়, আৰু সেই ভাত খোৱা মুৰ্গীটোকে তুমি আজি খাই আছা, কেনেকৈ হ'ব এনেকৈ? চিকেন পেৰি পেৰি, বিহাৰী ষ্টাইলত চিকেন পেৰি পেৰি, চাওক গাইজ চাওক, আমি মাংস ভাত খাম, চাওক চাওক গাইজ চাওক, আমি মাংস ভাত খাই আছোঁ এতিয়া, মুৰ্গীৰ এখন ভৰি চুঙি খাওঁ, আৰু এইটো বিহাৰী ষ্টাইলৰ এইটো হট ইয়া কলিজা, আৰু আমি লৈছোঁ সঁচাকৈ কিন্তু দেই তেল বহুত ওলায় ন, হয়নে? তোমাক ভিডিঅ'টো কিমান নাচাই দিয়া মানে কি কৈছা, কিয় কৰিম ইয়াতেই কৰিম, চব আপলোড কৰিম, টেষ্টি মই বনাইছোঁ যে, আপোনালোকে খাব আহিব, মাংস আৰু যোগাৰখিনি লৈ আনিব, এই বিহাৰী ষ্টাইলৰ নহৰুটো তাম টেষ্টি, এতিয়া প্ৰণীতা অহালৈকে আপোনালোকে ৰখি থাকক, আমি ফ্ৰাইড ৰাইচ আৰু চিকেন খাম, নৰবৰণৰ মাংস ভাল লাগিছেনে? তোমাক লৈ কোনে চাব, তুমি সেনেকে থাকিলে কোনে নচাব, চিকান কি ল'ম, তুমি নোলোৱা কিয় মাংস, অলপ গ্ৰেভি দিয়াচোন তাৰপৰা, মানে মোৰ এইখিনি গ্ৰেভি অলপ দেৰিকৈ খাম, এই চাওক দি দিছে চাওক, ঠিক আছে, কেৰাচিনখিনি ভাতখিনি দেখোন দেখাই নাপায়, মোৰ
অলপ গ্রেভি লৈছোঁ, আলু আলু। আপোনালোকে এনেকৈ খাওকচোন, কমেণ্ট কৰি জনাব কেনেকুৱা লাগে। ঠিক আছে, মোক সুধিছে খাই কেনেকুৱা পাইছোঁ, তুমি কেনেকুৱা পাইছা? মইতো ভালেই পাইছোঁ ন, মই বনাইছোঁ যে। নহৰু লগত এনেকৈ খাব, সঁচাকৈ প্ৰেছাৰৰ কাৰণেও ভাল, আৰু লগতে খায়ো টেষ্টি লাগে। কি হ'ব এনেকে বডি বনাব? কি খালো জানে? নহৰু। চিকেন লেগ পিস, নেমু বেছিকৈ খাব, তেল বহুত ওলাইছে যে ফেটছ হৈ যাব নহ'লে। চিকেন লেগ পিস চিকেন লেগ পিসের লগত নেমুর পিস।
এনেকৈ অলপ লৰাই ল'ব, তেতিয়া অলপ মানে বেছি খাব পাৰিব, বুজিছে? আইডিয়া দি দিলোঁ। সঁচাকৈ মাংসটো বহুত ধুনীয়া হৈছে, আপোনালোকে বনাই খাওক। যদি কিবা যদি প্ৰব্লেম পায় বনোৱাত মোক কমেণ্ট কৰি জনাব। আৰু লগতে মাজে মাজে কোৱা ভিডিঅ' দি থাকিম, আপোনালোকে চাব। তিলৰ গাইত খাই কি ক'ম আৰু, মজা বনাইছে। কিন্তু আমাৰ পইচা পাতি নাই কাৰণেহে আমি হোটেল চোটেল দিব পৰা নাই, নহ'লে আমাৰ দিলে, আমাৰতো তামাম চলিলে, গুৱাহাটীত নাম্বাৰ ওৱান হোটেল হ'লে আমাৰে। কি কোৱা তুমি? ভাত খোৱা শেষ, মজা লাগিছে। আৰু লগতে এইখিনি যিখিনি ৰৈছে, কালি পোৱা খাম, কালি পোৱা খাম, কালি পোৱা খাম।